जोराबाट निशा आरक्षीर अभियान अभियानत जब्द हैछे 276 कार्टन निशाजुक्त कफ सिराप जब्द हुआ कफ सिरापर बजार मूल्य प्राय 65 लाख टका निशाजुक्त सिराप समूह गुवाहाटीर पर त्रिपुरालै लै जोवा हैछिल आरु विगत एटा माहत निखित डाक्सर विरुद्धे 21टा गोचर रुजु हय आरु 81 जन लोकक इतिमध्ये आरक्षीये ग्रेप्तार करिछे অভিযানত 9,38,000 নগদ ধনু জব্দ করা হয়েছে নিহা কুমারী আর রীণা দাস হত্যাকাণ্ডর অভিযান চলি আছে প্রয়োজন সাপেক্ষে মেঘালয় আর অসম আরক্ষী একেলগে অভিযান চলাব বলে মন্তব্য করলে আরক্ষী শীর্ষ বিষয়ায় আমি যোৱাকালি রাতি এটা গোপনত্রর পংখেদি আমার জোরাবাট এরিয়া একটা লার্জ কোয়ান্টিটির এসকাফ কফ সিরাপ যেটু হয় সাইকোট্রপিক সাবস্টেন্স সেইটুক আমি জব্দ করেছো প্রায় 276 কার্টুনস তাত 44,160 বটলস অফ এসকাফ কফ সিরাপ সেইটো জব্দ করা হয়েছে এই অভিযানত আমার এডিসিপি ইস্ট বশিষ্ঠ পুলিশ জোরাবাট পুলিশ সকলে লগ লাগি এই অভিযানটো করেছিলে আর ইয়াত জড়িত এখন ট্রাক জব্দ করেছে আর ড্রাইভার গ্রেপ্তার করেছে আর এইখিনি জব্দ করা কফ সিরাপর এমআরপি হিসাবে ভ্যালু প্রায় 65 লাখ মান হয় আর আমি গম পাওয়া মতে এই কনসাইনমেন্টটো গুৱাহাটীৰ পৰা ত্ৰিপুৰাৰ ফালে গৈ আছিলে ইয়াৰ লগতে আৰু এটা কৈ দিওঁ যে আমাৰ যোৱা এক মাহত 10 মে'ৰ পৰা এতিয়ালৈকে গুৱাহাটী চহৰত ড্ৰাগছৰ বিৰুদ্ধে যিটো আমাৰ অভিযান এই অভিযানত এতিয়ালৈকে যোৱাকালিলৈকে 51টা কেছ মুঠ ৰুজু কৰা হৈছে আৰু 81জন লোকক ড্ৰাগছ সরবরাহত জড়িত থকার কারণে গ্রেপ্তার করা হয়েছে আর পৰা ড্ৰাগছ ক্যাশ পয়সা আর গাড়ি আর মোটরসাইকেল যাক ব্যবহার করেছিল সেইখানে জব্দ করা হয়েছে 81জন যা এক মাহত 10 মে'ৰ পৰা 10 জুনলৈকে ক্যাশ রিকভারি আমার প্রায় 9,38,000 হয়েছে এক লাস্ট ওয়ান মান্থর রিকভারি 9,38,000 অপারেশনটো 100% সাস্টেনেবল অপারেশন চলি থাকিব অপারেশন টু সাস্টেইন হৈ থাকিব মই আপোনাৰ গুৱাহাটীৰ ক্ষেত্ৰত ক'ব পাৰিম কারণ গুৱাহাটীৰ যিখিনি বৰ্ডাৰ আছে ইণ্টাৰ ডিষ্ট্ৰিক্টে হওক বা ইণ্টাৰ ষ্টেট হওক তাত আমাৰ পুলিচৰ চেকিং চলি আছে নিশ্চয় প্ৰয়োজন হাককে আমি আপগ্ৰেড কৰিম তেওঁলোকৰ সংখ্যাও আমি বঢ়োৱাৰ চেষ্টা চিন্তা কৰিম সেইটো আমাৰ এটা এটা চিষ্টেম আৰু প্ৰচেষ্টা আছে আৰু আমি ভাৰাতীয়সকলক যাতে ভেৰিফিকেশ্যন কৰা হয় আমাৰ যিসকল লোক গৰাকী ঘৰৰ গৰাকী তেওঁলোককো আমি বিভিন্ন সময়ত তেওঁলোককো তেওঁলোকে যাতে তেওঁলোকৰ তাত যিসকল ভাৰতীয় আছে তেওঁলোকৰ ভেৰিফিকেশ্যন কৰাই এটা আমি ফৰ্ম দিছোঁ সেই ফৰ্মখন ফিল আপ কৰি ভাৰতীয়ৰ ডিটেইলছটো তাত দিলে পুলিচে তেওঁলোকৰ ভেৰিফাই কৰিব ক'ৰ মানুহ কিবা তেওঁলোক যাতে
অপরাধত জড়িত নহয় সেইটো ব্যৱস্থা কৰা হৈছে আৰু সেইটো এটা চলি আছে কণ্টিনিউয়াছ প্ৰচেছ সেইটো চলি আছে এতিয়া আমি বেসিক্যালি যিসকল গৰাকী তেওঁলোকক আমি আহ্বান জনাইছোঁ আৰু তেওঁলোকৰ নিজৰ ছেফটিৰ কাৰণে এই যাতে এই টেনেণ্ট ভেৰিফিকেশ্যনটো কৰাই লয় সেইটো সকলোৰে কাৰণে ভাল। কেতিয়াবা এনেকুৱা হ'ব পাৰে যে কোনোবা ভাড়াতীয়া ঘৰে কাৰোবাৰ ঘৰত ড্ৰাগছ থৈ দিব পাৰে, আল্টিমেটলি যেতিয়া ড্ৰাগছটো কোনোবা এটা ঘৰত পোৱা যায় তো যাৰ ঘৰ তেওঁলোকৰো এটা লিগেল লাইবিলিটি আহি পৰিব পাৰে। গতিকে সকলোৰে কাৰণে এইটো ভাল যে যি ভাৰতীয় তেওঁলোকক যাতে পুলিচ ভেৰিফিকেশ্যন কৰাই লোৱাটো উচিত। বৰ্ডাৰ পুলিচৰ নিজা কাম থাকে, তেওঁলোকে সেইটো কাম কৰে আৰু আমাৰ সেইটো তেওঁলোকে আৰু থানাত যদি বৰ্ডাৰ পুলিচৰ লগত কাৰোবাৰ কিবা অফিচিয়েল কাম আছে গতিকে থানাত যোগাযোগ কৰিলে তেওঁলোকে যোগাযোগ কৰে।